আজি আমাৰ কাৰণে অত্যন্ত আনন্দৰ দিন যে ফণীভূষণ চৌধুৰী ডাঙৰীয়াৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ কাৰণে এনেকে হাজাৰ হাজাৰ লোক ওলাই আহিছে। বৰপেটাবাসী ৰাইজে এইবাৰ অনুভৱ কৰিছে যে আমাৰ নিজৰ মনৰ মানুহজনক বৰপেটাৰ পৰা সাংসদ কৰিম। এই সমষ্টিটোত আমাৰ খিলঞ্জীয়া মানুহে সাংসদ হোৱাৰ যেন সপোনে হেৰাই গৈছিল তেনেকুৱা এক পৰিৱেশ হৈছিল, কিন্তু এইবাৰ নিৰ্বাচনী আয়োগৰ ডিলিমিটেশ্যনে এই সপোনবিলাক ঘূৰাই আনিছে আৰু আমি বৰপেটাত খিলঞ্জীয়া মানুহৰ অস্তিত্ব জীয়াই ৰাখিব পাৰিম। খিলঞ্জীয়া মানুহৰ প্ৰতিনিধি হিচাপে ফণীভূষণ চৌধুৰী অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী, মিত্ৰ দলৰ প্ৰাৰ্থী, বিপুল ভোটত বিজয়ী হ'ব, আজি তাৰ ইংগিত আমি সকলোফালে দেখিবলৈ পাইছোঁ। এনেকৈ হাজাৰ হাজাৰ মানুহ, মই বৰপেটা লোকসভা সমষ্টিৰ বহুকেইটা নিৰ্বাচনৰ এনেকুৱা মনোনয়ন পত্ৰ নাছিলোঁ, এনেকুৱা মানুহৰ উৎসাহ কেতিয়াও দেখা নাছিলোঁ আৰু আজি এই উৎসাহে প্ৰমাণ কৰিছে যে মোদী ডাঙৰীয়াৰ প্ৰতি অসমৰ মানুহৰ মৰম আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি বৰপেটাবাসী বা অসমবাসীৰ মৰম। গতিকে মই সকলোকে ধন্যবাদ দিছোঁ আৰু সকলোৱে মিলি আমি ফণীভূষণ চৌধুৰীক অতি কমেও 5 লাখ ভোটৰ ব্যৱধানত বিজয়ী কৰিবলৈ সক্ষম হ'ব। মানে নিশ্চয়কৈ খিলঞ্জীয়া মানুহৰ সাম্ৰাজ্য বৃদ্ধি হৈছে, তাতকৈ কিমান আনন্দৰ কথা হ'ব পাৰে। আমাৰ এই কমতাপুৰ, আমাৰ এই খিলঞ্জীয়া অসম, খিলঞ্জীয়া মানুহৰ অসম, চাউলুং চুকাফাৰ অসম, শংকৰদেৱ মাধৱদেৱৰ অসম কোনে নিবিচাৰে? আমিতো বিচাৰোঁ, ইয়াততো আমি কিছুমান এনেকুৱা মানুহৰ প্ৰভুত্ব, ৰাজনৈতিক প্ৰভুত্ব নিবিচাৰোঁ। গতিকে আমি আনন্দ লাভ কৰিছোঁ যে আমাৰ ভূমিপুত্ৰ ফণীভূষণ চৌধুৰী এইবাৰ বৰপেটাক প্ৰতিনিধিত্ব কৰিব। প্ৰতিজন সেই ভূমিপুত্ৰই তাক লৈ গৌৰৱ অনুভৱ কৰে আৰু আমাৰ সাম্ৰাজ্যৰ বিস্তাৰ যে হৈছে সেইটো সকলোৱে অনুভৱ কৰিছে। 14খনে এতিয়া পাম, চিন্তা কৰিবলগীয়া নাই। কালি মোদী ডাঙৰীয়াৰ সভাৰ উপস্থিতিয়ে গোটেই অসমলৈ বাৰ্তা লৈ গৈছে যে 14খনে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া। এতিয়া ক'ব গ'লে ভাৰতবৰ্ষৰ বিভিন্ন মানে যিটো ৰাজনৈতিক ব্যৱস্থাৰ মাজত থাকিবলৈ সেই ব্যৱস্থাৰ পৰা মোটামুটি বিচ্ছিন্ন হৈ এখন ৰাজ্যৰ ব্যৱস্থাৰ মাজত আছে। গতিকে গোটেই ৰাজ্যখনৰ কথা, ৰাষ্ট্ৰখনৰ কথা তেওঁ গম নোপোৱাতে স্বাভাৱিক। বিজেপিত কৰি তেওঁলোকে এখন হ'লেও এখন যাব অসমত, এইটো ভূপেন বৰাৰ শেহতীয়া যোগ, শেহতীয়া যিটো মানে কৌতুক আছিলে সেই কৌতুকটো হ'ল এইটো। ভূপেন বৰাই ডেইলি এটা এটা কৌতুক নকয় জানো, আৰু কৌতুকটো মাজত আজিৰ যিটো যোৱাকালি যিটো ক'লে এইটো শেহতীয়া কৌতুক। আজি আমাৰ কাৰণে অত্যন্ত আনন্দৰ দিন যে ফণীভূষণ চৌধুৰী ডাঙৰীয়াৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ কাৰণে এনেকৈ হাজাৰ হাজাৰ লোক ওলাই আহিছে। বৰপেটাবাসী ৰাইজে এইবাৰ অনুভৱ কৰিছে যে আমাৰ নিজৰ মনৰ মানুহজনক বৰপেটাৰ পৰা সাংসদ কৰিম। এই সমষ্টিটোত আমাৰ খিলঞ্জীয়া মানুহে সাংসদ হোৱাৰ যেন সপোনে হেৰাই গৈছিল তেনেকুৱা এক পৰিৱেশ হৈছিল, কিন্তু এইবাৰ নিৰ্বাচনী আয়োগৰ ডিলিমিটেশ্যনে এই সপোনবিলাক ঘূৰাই আনিছে আৰু আমি বৰপেটাত খিলঞ্জীয়া মানুহৰ অস্তিত্ব জীয়াই ৰাখিব পাৰিম। খিলঞ্জীয়া মানুহৰ প্ৰতিনিধি হিচাপে ফণীভূষণ চৌধুৰী অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী, মিত্ৰ দলৰ প্ৰাৰ্থী, বিপুল ভোটত বিজয়ী হ'ব, আজি তাৰ ইংগিত আমি সকলোফালে দেখিবলৈ পাইছোঁ। এনেকৈ হাজাৰ হাজাৰ মানুহ, মই বৰপেটা লোকসভা সমষ্টিৰ বহুকেইটা নিৰ্বাচনৰ এনেকুৱা মনোনয়ন পত্ৰ নাছিলোঁ, এনেকুৱা মানুহৰ উৎসাহ কেতিয়াও দেখা নাছিলোঁ আৰু আজি এই উৎসাহে প্ৰমাণ কৰিছে যে মোদী ডাঙৰীয়াৰ প্ৰতি অসমৰ মানুহৰ মৰম আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি বৰপেটাবাসী বা অসমবাসীৰ মৰম। গতিকে মই সকলোকে ধন্যবাদ দিছোঁ আৰু সকলোৱে মিলি আমি ফণীভূষণ চৌধুৰীক অতি কমেও 5 লাখ ভোটৰ ব্যৱধানত বিজয়ী কৰিবলৈ সক্ষম হ'ব। আপুনি ভাষণ কৈছে যে কোচ সাম্ৰাজ্যৰ বৃদ্ধি কৰিব, মানে নিশ্চয়কৈ খিলঞ্জীয়া মানুহৰ সাম্ৰাজ্য বৃদ্ধি হৈছে, তাতকৈ কিমান আনন্দৰ কথা হ'ব পাৰে। আমাৰ এই কমতাপুৰ, আমাৰ এই খিলঞ্জীয়া অসম, খিলঞ্জীয়া মানুহৰ অসম, চাউলুং চুকাফাৰ অসম, শংকৰদেৱ মাধৱদেৱৰ অসম কোনে নিবিচাৰে? আমিতো বিচাৰোঁ, ইয়াততো আমি কিছুমান এনেকুৱা মানুহৰ প্ৰভুত্ব, ৰাজনৈতিক প্ৰভুত্ব নিবিচাৰোঁ। গতিকে আমি আনন্দ লাভ কৰিছোঁ যে আমাৰ ভূমিপুত্ৰ ফণীভূষণ চৌধুৰী এইবাৰ বৰপেটাক প্ৰতিনিধিত্ব কৰিব। প্ৰতিজন সেই ভূমিপুত্ৰই তাক লৈ গৌৰৱ অনুভৱ কৰে আৰু আমাৰ সাম্ৰাজ্যৰ বিস্তাৰ যে হৈছে সেইটো সকলোৱে অনুভৱ কৰিছে। 14খনে এতিয়া পাম, চিন্তা কৰিবলগীয়া নাই। কালি মোদী ডাঙৰীয়াৰ সভাৰ উপস্থিতিয়ে গোটেই অসমলৈ বাৰ্তা লৈ গৈছে যে 14খনে
এনডিএ দুখন দুখন উপর আখন না পাবলে হচ্ছে পশ্চিমবঙ্গর মুখ্যমন্ত্রী ডাঙরিয়া এতিয়া কব গলে ভারতবর্ষর বিভিন্ন মানে যুক্ত রাজনৈতিক ব্যবস্থার মাজত থাকবে সেই ব্যবস্থার পর মোটামুটি বিচ্ছিন্ন এখন রাজ্যর ব্যবস্থার মাজত আছে জোড়াটো গোটেই রাজ্যখনের কথা রাষ্ট্রখনের কথা তো গম নপাতে স্বাভাবিক ভূপেন বৰুৱাই কালি কৈছে যে বিজেপিত করে তেওঁলোকে এখন হলে এখন যাব অসমের এইটো ভূপেন বৰুৱাৰ শেহতীয়া যোগ শেহতীয়া যেটো মানে কৌতুক আছিলে সেই কৌতুকটো হল এইটো ভূপেন বৰুৱাই ডেইলি এটা এটা কৌতুক নকয় জানো আর কৌতুকটো মাজত আজির যেটো যোৱাকালি যেটো কলে এটা শেহতীয়া কৌতুক এইবার নির্বাচনত সবাতকৈ গুরুত্ব দিয়া হব আপনার মতামতক লাইভত আপনি জনাওক আপনার প্রিয় নেতা কোন আপনার মতে এইবার কোন দলে মারিব সেই হাহি প্রতিটি সমষ্টির ভোটারের মত লাইভ স্টার সিমেন্ট টাইম 8 জনাদেশ পাওয়ার্ড বাই ডেটা মেশিন